Hello everyone, welcome to Advait IAS Academy. আমি আজি 1st আগষ্টৰ important current affairs topic discuss কৰিব আহিছো. প্ৰথম টপিকটো হৈছে আমাৰ Ramsar Conference of Party 15 and India's resolution. Very important দুটাই টপিক আছে আজি আমাৰ. প্ৰথম টপিকটো কিয় important because আমি যদি নিউজ ফলো কৰি আছো নিশ্চয় গম পাইছো যে আমাৰ ৰিসেন্টলি কি হৈ গৈছে 15th যোনটো Conference of Parties Ramsar Convention or COP Conference of Party 15 আমাৰ অনুষ্ঠিত হৈ গৈছে কোট হৈ গৈছে জিম্বাবৱে ওকে লাষ্ট উইক আমাৰ 15th Ramsar Conference of Parties হৈ গৈছে খুব ইম্পৰ্টেন্ট হয় ইণ্ডিয়াৰ কি ৰোল আছে ইয়াতে ইণ্ডিয়াই কি কৰিছে ইণ্ডিয়া এটা ৰেজলিউশন ইন্ট্ৰোডিউস কৰিছে ৰেজলিউশনটো কিহৰ ওপৰত promoting sustainable lifestyle for the wise use of wetlands okay যোনবোৰ আমাৰ wetlands আছে হেবিলাকক আমি wisely কেনেকে ইউজ কৰো তাৰ কাৰণে মেইনলি আমাৰ লাইফষ্টাইল যোনটো আমি আমাৰ ডেইলি ডে টু ডে লাইফৰ যোনটো আমি লিভিং লাইফষ্টাইলটো হেতু কেনেকে সাস্টেইনেবল ওয়েত আমি নিব পাৰো তাৰে ৰিলেটেড আমাৰ ইণ্ডিয়াই এটা ৰেজলিউশন ইয়াতে ৰাখিছে ওকে আৰু এই ৰেজলিউশনটো আমাৰ ফৰ্মেলি এডপ্ট কৰিছে 38 জুলাইত আৰু support বহুত কেখন কান্ট্ৰিৰ পৰা পাইছে Ramsar contracting parties 172 খন Ramsar contracting parties তাৰে proposal to accept কৰিছে right সখন international organization partner তেওঁলোকেও আমাৰ এই proposal to accept কৰিছে বা adopt কৰিছে right আৰু various যোনবোৰ observers আছে তেওঁলোকেও এইটো বস্তু মানি লৈছে গতিকে খুব significant হয় যে ইণ্ডিয়া যোনটো resolution 15th conference of parties Ramsar conventionত আমাৰ এই resolutionটো যোনটো আনিছিলে হেতু আমাৰ formally accept হৈছে adopt কৰিছে right so this is very important etia Ramsar convention বুলি যদি আমি কও কিয় significant এই টপিকটো আমাৰ exam perspective পৰা important হয় লগতে basically আমি যদি environment to চাও wetlands বোৰ কিয় আমাৰ significant হেতু আমি জানিব লগিয়া হয় খুবেই important হয় Ramsar convention খন actually আমি যদি চাও কেতিয়া adopt কৰিছিলে 1971 ত এটা কিয় Ramsar convention নামটো কিয় আমি Ramsar দিলু because ইৰানৰ যোনখন Ramsar city okay তাতে এই কনভেনশন খন এডপ্ট কৰিছিলে সেই কাৰণে এই যোনটো আমি wetland related যোনখন আমাৰ international আমাৰ এখন কনভেনশন হেখনক আমি হে জেগাখনক লৈ নামাঙ্কৰণ কৰা হৈছে এখানে আমি Ramsar convention বুলি কওঁ সো গতিকে Ramsar কোড আছে ইৰান ইটস আ সিটি ইন ইৰান আৰু এই কনভেনশন খন 1975 ৰ পৰা ইফেক্টত আহিছে okay this is very important আমি যদি দেখা পাও এতিয়া more than 2500 wetlands across the globe all over the world more than 2500 wetlands তেওঁলোকে এই Ramsar site or designation to পাবলৈ সক্ষম হৈছে right আৰু why Ramsar site যদি এখন wetland declare কৰে তেনেহলে তেওঁলোকৰ ecological significance ৰ কাৰণে তেওঁলোকক এই designation to দিয়া হয় right main হৈছে যে এখন international agreement যোনটোৱে আমাৰ wetland বিলাকৰ conservation আৰু sustainable use তেওঁলোকৰ resourceৰ wetlands বিলাকৰ যোনবোৰ resources হেবোৰ যাতে আমি sustainable way use কৰো তাৰ লৈ এই কনভেনশন খন আমাৰ এডপ্ট কৰা হৈছিল ৰাইট যাতে আমি wetlands বোৰ জনেকে এনক্ৰোচ নকৰো বা আমি এক্সপ্লইট নকৰো because wetland বোৰ এটা significant body হয় ৰাইট wetlands আমাৰ খুব ইম্পৰ্টেন্ট হয় ৰাইট তাতে আমাৰ various species আমি তাত দেখা পাও flora and fauna বহুত rich হয় right আৰু Ramsar site declare কৰিব কাৰণেও কেটামান ক্ৰাইটেৰিয়াও আছে right so এখন wetlandক যদি আমি Ramsar site declare কৰিছো then ultimately Ramsar convention ৰ through আমি declare কৰিছো গতিকে this is a very significant site right আৰু খুবেই ইম্পৰ্টেন্ট হয় okay formally আমি এখনক convention on wetlands of international importance বুলি কওঁ যোনটো আমি Ramsar convention বুলিও কওঁ mainly the it is the framework for the conservation and wise use of all wetlands through local and national actors and international cooperation okay আৰু আমাৰ already আমি যেহেতু already পঢ়িছো যন আমাৰ ইৰানিয়ান যোনখন সিটি Ramsarত এখন আমি এডপ্ট কৰিছিল okay এতিয়া যদি এখন wetlandক আমি Ramsar site হিচাপে ডেজিগনেট কৰিব লাগে তেনেহলে 9টা ক্ৰাইটেৰিয়া দিয়া হৈছে কনভেনশন খনে Ramsar convention 9টা ক্ৰাইটেৰিয়া দিছে তাৰে at least one of the 9 criteria should be fulfilled মানে যিকোনো এটা সাইটক যদি আমি wetland যিকোনো এখন wetlandক যদি আমি Ramsar site ডিক্লেয়াৰ কৰো তেনেহলে এই Ramsar convention খনে যোন 9টা ক্ৰাইটেৰিয়া দিছে তাৰে এটা তেওঁলোকে স্যাটিসফাই কৰিবই লাগিব ওকে এটা হে ক্ৰাইটেৰিয়া গিটা যদি আমি চাও তেনেহলে জনেকে কেনেকুৱা ধৰণৰ ক্ৰাইটেৰিয়া sites containing representative rare or unique wetland type okay যদি unique হয় right
নেচাৰেল বা নিয়াৰ নেচাৰেল ৱেটলেণ্ড বহুত ইউনিক হ'ব লাগিব তেনেকুৱা এটা ক্ৰাইটেৰিয়া থাকে ৰাইট দেন যদি আমি বায়'লজিকেল ডাইভাৰ্চিটি কনজাৰ্ভ কৰা এটা ক্ৰাইটেৰিয়াও আছে মানে আমাৰ যোনটো বায়'লজিকেল ডাইভাৰ্চিটি সেইটো কনজাৰ্ভ কৰিবৰ কাৰণেও কিছুমান আমাৰ ক্ৰাইটেৰিয়া আছে যেনেকে a wetland should be considered internationally important if it supports vulnerable endangered or critically endangered species or threatened ecological communities কিছুমান যদি vulnerable species critically endangered species যদি wetland খনত পোৱা যায় তেনেহলে আমি হে wetland খন Ramsar site হিচাপে designate কৰিব পাৰো right হেতু এটা ক্ৰাইটেৰিয়া হয় right then it should be internationally it can be considered internationally important if it supports plant or animal species at a critical stage in their life cycle or provides refuge during adverse condition এতিয়া যদি adverse conditionত যদি এখন particular wetland এ particular কিছুমান species suppose bird species বা animal species অক যদি refuge দিয়ে right okay so তেনেকুৱা ধৰণৰ এখন wetlandকো আমি কি কৰিব পাৰো Ramsar site declare কৰিব পাৰো মানে এটা যিকোনো bird species বা animal species এটা extinct হৈ যাতে না যায় তাৰ কাৰণে যদি wetland খনে তাক refuge provide কৰিছে then আমি wetland খনে কি কৰিছে এটা particular species to ৰক্ষা কৰিছে right extinct হৈ যোৱাতকে so হে হিচাপটো আমি এখন wetlandক Ramsar site declare কৰিব পাৰো right then আৰু এটা important site আছে যে if it regularly supports 20,000 or more water birds এখন wetlandত যদি regularly 20,000 তকে বেছি যদি water birds তাতে আমি পাও তাতে যদি দেখা পোৱা যায় তাতে যদি regularly যদি more than 20,000 water birds থাকে then also that wetland can be declared as a Ramsar site তো এনেকুৱা ধৰণৰ নটা ক্ৰাইটেৰিয়া আছে right which is very important right এই বস্তু এইখিনি কথা আমি জানাত খুব নেসেসারি হয় because মেইনছত মেবি আমি এক্সপেক্ট কৰিব পাৰো কেতিয়াবা যে what are the criteria needed to fulfill Ramsar site declaration right তো তেতিয়া আমি এইখিনি ক্ৰাইটেৰিয়া যিখিনি আছে সেইখিনি আমি লিখিব লাগিব right এতিয়া মই এটা আপোনালোকৰ কাৰণে কোৱেশ্চন প্ৰভাইড কৰিছো আপোনালোকে কমেন্ট সেকশনত জনাব যে অসমৰ আমাৰ যোনখন দীপৰ বিল আছে দীপৰ বিলখনটো এখন Ramsar site বুলি সকলোৱে জানো দীপৰ বিলখনক কোনটো ক্ৰাইটেৰিয়া বেসিছত Ramsar site হিচাপে ডিক্লেয়াৰ কৰিছিলে আপোনালোকে কমেন্ট সেকশনত জনাব ওকে দেন ইণ্ডিয়াৰ যদি আমি প্ৰেজেন্ট ষ্টেটাস চাও ৰাইট ইণ্ডিয়াৰ প্ৰেজেন্ট ষ্টেটাসত আমাৰ we have a total of 91 Ramsar sites okay আমি যদি চাও আমাৰ at present as of July আমাৰ 91 কি আছে Ramsar sites আছে okay ৰাজস্থানৰ খিচান আৰু মেনাৰ okay খিচান আৰু মেনাৰ খন ৰিসেন্ট এড হৈছে wetland okay ৰাজস্থানৰ খিচাৰ আৰু মেনাৰ wetland খন আমি Ramsar site হিচাপে ডিক্লেয়াৰ কৰি এই দুখনকে এড কৰি টোটাল আমাৰ এতিয়া 91 খন Ramsar site ইণ্ডিয়াৰ আছে সো এই নাম্বাৰটো জানাটো আমাৰ খুবেই নেসেসারি ইয়াৰ আগত আমাৰ ঝাৰখণ্ড আৰু সিকিমৰ কেখনমান এড কৰিছিলে ৰাইট সো এই কিটা আমি জানাটো খুব নেসেসারি যে ৰিসেন্টলি কি এড কৰিছে ৰাইট আৰু কোন কেখন আছে 91 Ramsar sites in India আৰু কোট আছে যেনেকে আমি যদি নৰ্থ ইষ্টৰ ফালে চাও আমাৰ অসমৰটো দীপৰ বিল দেন মণিপুৰৰ আমাৰ লোকটাক লেক ৰাইট দেন ত্ৰিপুৰাৰ ৰুদ্ৰসাগৰ লেক ৰাইট সো এইকেখন খুবেই ইম্পৰ্টেন্ট আমাৰ APSC বা UPSC প্ৰিলিমছটো এইবোৰ কোৱেশ্চনছ আহে গতিকে এইখিনি জানাটো খুব নেসেসারি ওকে স্পেসিফিক্যালি কোন কিমানটা আছে ৰিসেন্ট কোন কেখন এড হৈছে আৰু অসমৰ নৰ্থ ইষ্টৰ কেখন আমি জানাটো খুব নেসেসারি হয় ৰাইট ওকে দেন দীপৰ বিলৰ কথা যদি চাও আমাৰ সিগনিফিকেন্স যদি চাও ইটো দীপৰ বিলখন কি হিচাপে কাম কৰে এটা নেচাৰেল আমাৰ যোনটো আমাৰ storm basin হিচাপে right storm water collection হিচাপে আমি আমাৰ দীপৰ বিলখন আছে right it prevents city flood sustains 500 plus fishers okay 500 plus fishers depend হৈ আছে দীপৰ বিলত right cultural significance আছে home to elephants and rare birds like bears pochard right so খুব important হয় গতিকে আপোনালোকে কমেন্ট সেকশনত জনাব যে দীপৰ বিলৰ Ramsar site ক্ৰাইটেৰিয়াটো কোন কিটা নটা ভিতৰত কোনটো ক্ৰাইটেৰিয়া ফুলফিল কৰাৰ কাৰণে Ramsar siteৰ স্ট্যাটাসটো পাইছিলে ৰাইট সো দ্যাটস আ হোমৱৰ্ক ওকে দেন নেক্সট আমাৰ যোনখন এতিয়া ইণ্ডিয়া যোনটো ৰেজলিউশন এই কনফাৰেন্স অফ পাৰ্টি 15 ত ৰাখিলে 15 ত হেখিনি কি হৈছে যে প্ৰথমটো হৈছে যে promotes individual and societal choices that support wetland conservation মানে আমি individually বা as a society নিজৰ চয়েস বোৰ কেনেকে আমি চেঞ্জ কৰিম বা অ্যাডাপ্ট কৰিম যাতে আমি wetland conserve কৰিব পাৰো ৰাইট হেতু হৈছে এটা আমাৰ কি ফিচাৰ ৰাইট আমি যোনটো ৰেজলিউশন ৰাখিছো হেতুৱে কি সাপোৰ্ট কৰে pro planet lifestyle মানে আমাৰ যোনটো প্ল্যানেট আমাৰ আৰ্থ খন যাতে আমি
প্ৰিজাৰ্ভ কৰি ৰাখোঁ, ৰাইট? আমি এক্সপ্লইট নকৰোঁ যাতে, ৰাইট? আমাৰ ডেভেলপমেণ্ট প্লানছটো ইণ্টিগ্ৰেশ্যন ইনটু নেশ্যনেল কনটেক্সট এণ্ড ডেভেলপমেণ্ট প্লানছ, মানে মেইনলি আমি ইণ্ডিভিজুৱেল ছ'চাইটি নেশ্যনেল এটা নেশ্যনেল লেভেল অলছ' আমি কি কৰোঁ, ডেভেলপমেণ্ট প্লানছবিলাকতো নিজৰ এই লাইফষ্টাইলছখিনি ছাষ্টেইনেবল ৱেত আমি চেঞ্জ কৰোঁ, ৰাইট? দেন আমাৰ যোনটো ৰেজলিউশ্যন আছে, ইট এলাইনছ উইথ ৰেজলিউশ্যন 14.8 on new SEPA approach, okay, linked to 10-year framework on sustainable production and consumption, মানে 10 year যোনটো এটা আমাৰ ফ্ৰেমৱৰ্ক ৰাখিছোঁ, সেই ফ্ৰেমৱৰ্কটোৰ লগত আমাৰ এই ৰেজলিউশ্যনটো লিংক হৈ আছে, ৰাইট? চ' আল্টিমেটলি আমি এটা ফিউচাৰ ৰোড মেপ আমি নিজে ডিজাইন কৰিছোঁ, ৰাইট? চ' সেইকাৰণে আমাক খুব ইম্পৰ্টেণ্ট। আৰু লগতে আমি ভলুণ্টাৰী এডপশ্যন অফ ছাষ্টেইনেবল লাইফষ্টাইল বেছড action, integration into wetland management plans, programs and investment at all levels. Basically at all level ami sustainable way of life to ami integrate korisu. Gotika ei resolution kon amar jonkhon India adopt korise ba formally etia hokolue adopt korise, hekhon kyo significant, he features gita ami janato khub necessary as because ami কি প্ৰমোট কৰি আছো, ইণ্ডিভিজুৱেল এণ্ড ছ'চাইটিয়েল চইচেছ, আমি প্ৰ' প্লেনেট লাইফষ্টাইল ছাপৰ্ট কৰি আছোঁ, ৰাইট? আমি ৱেটলেণ্ড মেনেজমেণ্ট প্লেন এইখিনি আমি ইণ্টিগ্ৰেট কৰিছোঁ আৰু সকলোকে এনকাৰেজ কৰিছোঁ, ৰাইট? আৰু তাৰ কাৰণে আমি কি কি মেকানিজম ইণ্ডিয়াই ছাজেষ্ট কৰিছে যে আমাৰ এডুকেশ্যন এণ্ড এৱেৰনেছ ক্ৰিয়েট কৰিবৰ কাৰণে যে ৱেটলেণ্ডছবোৰ আমি কেনেকৈ ৱাইজ ৱেত ইউজ কৰিব পাৰোঁ, ৰাইট? আমি যাতে পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ আমি যাতে কলাবৰেট কৰি এইখিনি বস্তু আমি প্ৰমোট কৰিব পাৰোঁ, ৰাইট? আৰু লগতে আমি এভিডেন্স বেছড কণ্ডিশ্যন, আমি পলিচি এণ্ড গভৰ্নেন্সতো এই বস্তুখিনি কেনেকৈ থ্ৰু পলিচি এণ্ড গভৰ্নেন্স কেনেকৈ আমি ৱেটলেণ্ডৰ ৱাইজ ইউজটো প্ৰমোট কৰিব পাৰোঁ, এনকাৰেজ কৰিব পাৰোঁ, সেইখিনি কথা কাৰণে আমাৰ মেকানিজমছবোৰ আমি ইয়াতে ছাজেষ্ট কৰিছে, ৰাইট? এতিয়া ছাষ্টেইনেবল লাইফষ্টাইল বুলি যদি চাওঁ, কি হয় ছাষ্টেইনেবল লাইফষ্টাইল? আমি জানোৱেই যে ছাষ্টেইনেবল যোনটো ৱে অফ লিভিং, মানে ছাষ্টেইনেবল ডেভেলপমেণ্ট বুলি এটা যোনটো টাৰ্ম আছে, ছাষ্টেইনেবল ডেভেলপমেণ্ট মানে আমাৰ যোনবোৰ প্ৰেজেণ্ট ৰিচোৰ্চেছ আছে, আমি সেইখিনি কি ৱেত ইউজ কৰিম, এফিচিয়েণ্ট ৱে ইউজ বা ইন এ জুডিচিয়াছ মেনাৰ। আমি যোনবোৰ আমাৰ ৰিচোৰ্চেছ আছে সেইবোৰ যাতে আমি জুডিচিয়াছ ৱেত ইউজ কৰোঁ, যাতে আমাৰ ফিউচাৰ জেনেৰেশ্যনৰো সেই ৰিচোৰ্চবোৰ ইউজ কৰিব পাৰে, মানে জুডিচিয়াছ ইউজ অফ দ্য প্ৰেজেণ্ট ৰিচোৰ্চেছ চ' ডেট it doesn't affect the future generation in a negative way, মানে আমি যদি আমাৰ প্ৰেজেণ্ট ৰিচোৰ্চেছবোৰ ফিউচাৰ জেনেৰেশ্যনৰ কাৰণেও ৰাখোঁ, সেইকাৰণে আমি জুডিচিয়াছলি ইউজ কৰিব লাগে, ৰাইট? ছাষ্টেইনেবল ৱেত, অ'কে? আমাৰ যোনবোৰ লিভিং বা ছ'চিয়েল বিহেভিয়াৰ আছে সেইবোৰ আমি কি ইয়াতে কি চেঞ্জ আনিব লাগে বা আমি কি কৰিব লাগে একচুৱেলি? মিনিমাইজ এনভাইৰমেণ্টেল ডিগ্ৰেডেশ্যন, আমি এনভাইৰমেণ্টৰ যোনটো ডিগ্ৰেডেশ্যন হৈ আছে, আমি যোনটোৰ কাৰণে আমি এতিয়া ক্লাইমেট চেঞ্জৰ ইম্পেক্ট দেখা পাই আছোঁ, আমি এনভাইৰমেণ্টটো প্ৰটেক্ট কৰিব লাগে। আমাৰ লাইফষ্টাইলবোৰ এনেকুৱা হ'ব লাগে যাতে এনভাইৰমেণ্টেল ডিগ্ৰেডেশ্যনটো কম হয়, ৰাইট? আমি যেনেকৈ প্লাষ্টিক ইউজ বেছি কৰিব নালাগে, ৰাইট? চ' সেই বস্তুখিনি, ৰাইট? আমি ইকুইটেবল ছ'চিঅ' ইকনমিক ডেভেলপমেণ্টত গুৰুত্ব দিব লাগে, ৰাইট? আমি কোৱালিটি অফ লাইফটো এনহেঞ্চ কৰিবৰ কাৰণে যিখিনি কৰিব লাগে সেই বস্তুখিনিৰ ওপৰত আমি গুৰুত্ব দিব লাগে, ৰাইট? ছাষ্টেইনেবল ডেভেলপমেণ্ট মানে পিপল বেচিকেলি এণ্ড poverty and hunger in all forms, planet মানে protect our planet, right? Protect the resources, then prosperity, ensure prosperous and fulfilling lives, right? মানে আমি নেচাৰৰ লগত ইন হাৰমনি আমি চলিব লাগে, ৰাইট? পাৰ্টনাৰশ্বিপ মানে আমি ইন ছ'চিঅ' ইকনমিক লেভেলত আমি ইন পাৰ্টনাৰশ্বিপ আমি যিখিনি কৰিব লাগে টু ইমপ্লিমেণ্ট দিছ এজেণ্ডা, ৰাইট? দেন পিচ, ফষ্টাৰ পিচফুল জাষ্ট এণ্ড ইনক্লুজিভ ছ'চাইটি, আমাৰ ছ'চাইটিবোৰ ইনক্লুজিভ হ'ব লাগে, সকলোকে আমি ইনক্লুড কৰিব লাগিব, ৰাইট? আমি এলিয়েনেট কৰিব নালাগে, আমি ৰিচ প'ৰ ডিভাইডটো আনিব নালাগে। চ' এই কথাখিনি আমি একচুৱেলি ছাষ্টেইনেবল লাইফষ্টাইলত এইখিনি আমি দেখা পাওঁ, ৰাইট? আমাৰ পিলাৰ্ছকেইটা যোনকেইটা আমি ছাষ্টেইনেবল লাইফষ্টাইলৰ কাৰণে কনজাৰ্ভেশ্যন অফ ৰিচোৰ্চেছ এণ্ড ৱেষ্ট মিনিমাইজেশ্যন, ৰাইট? কনচিয়াছ কনজাম্পশ্যন, ৰাইট? ফিজিকেল, মেণ্টেল এণ্ড ছ'চিয়েল ৱেলবিং, মানে আমি কি বস্তু কনজিউম কৰি আছোঁ সেইখিনি কনচিয়াছ ৱেত কনজিউম কৰিব লাগে, ৰাইট? যদি কিবা এটা বস্তু হেল্থৰ কাৰণে বেয়া, এনভাইৰমেণ্টৰ কাৰণে বেয়া, আমি সেই বস্তুটো ৰিডিউচ কৰিব লাগে, মিনিমাইজ কৰিব লাগে আৰু লাহে লাহে তাক নিজৰ লাইফষ্টাইলৰ পৰা আঁতৰাব লাগে। চ' ডেটছ দ্য থিং, কনচিয়াছ ৱে অফ লিভিং, ৰাইট? ইণ্ডিয়াৰ যদি আমি নেশ্যনেল ইনিচিয়েটিভ চাওঁ, খুবেই ইম্পৰ্টেণ্ট এটা ইনিচিয়েটিভ আছে, সেইটো হৈছে মিছন লাইফ। এইটো আমাৰ প্ৰাইম মিনিষ্টাৰ মোদীয়ে UNFCCC যোনটো COP26 আছিলে তাতে আমাৰ প্ৰাইম মিনিষ্টাৰে লঞ্চ কৰিছিলে। এইটো কথা আমাৰ APSCয়ে মেইনছত সুধিছে অলৰেডি আৰু খুব ইম্পৰ্টেণ্ট হয়, ৰাইট? এইটো জনাটো খুব নেচেচাৰী। ইট ইজ আ গ্ল'বেল মাছ মুভমেণ্ট প্ৰমোটিং ছাষ্টেইনেবল লিভিং থ্ৰু ইণ্ডিভিজুৱেল এণ্ড কমিউনিটি একশ্যন, মানে এট ইণ্ডিভিজুৱেল লেভেল at the same time at a community level আমি নিজৰ লাইফষ্টাইলটো কেনেকৈ ইম্প্ৰুভ কৰিব পাৰোঁ এনভাইৰমেণ্টৰ লগত
এলাইন কৰি পেলাই সো দিস ইজ ভেৰি ইম্পৰ্টেণ্ট আৰু এইটো এটা আমাৰ নেশ্যনেল ইনিচিয়েটিভ হয় ওকে দেন আমাৰ লগতে আৰু এটা কি আছে মিছন সভাগিতা ওকে মানে এইটো আৰু এটা সেভ ৱেটলেণ্ডছ কেম্পেইন সো ইয়াতে over 2 million citizen আমাৰ মোবিলাইজ হৈ আছে এজ ভলান্টিয়াৰ ৰাইট আৰু আমাৰ 1,70,000 plus wetland map kora hoise a initiative to underte aru 1,20,000 wetlands have been demarcated in the last 3 years so ami ei je wetland bu demarcation ba mapping hikini ami a mission to undert korisu aru egita amar national initiative hoy to preserve the wetlands wise use of the wetland for the wise use of wetlands okay yare related eta question ase খুব ইম্পৰ্টেন্ট হয় আপোনালোকে কোৱেশ্চনটো কৰিব ট্ৰাই কৰিব আৰু যদি কিবা ডাউট থাকে আমাক কমেন্ট সেকশনত জনাব ঠিক আছে দেন নেক্সট টপিকটো হৈছে আমাৰ নিসাৰ ওকে নাসা ইসৰো সিনথেটিক এপাৰ্চাৰ ৰাডাৰ ওকে খুব ইম্পৰ্টেন্ট হয় আমি অলৰেডি ৰিসেন্ট দেখাই পাইছো নিউজত কিউ আছিলে যে নিসাৰ যোনটো স্যাটেলাইট হেতু সাকসেসফুলি লঞ্চ হৈছে কোৰ পৰা Satish Dhawan Space Center at Sriharikota in Andhra Pradesh okay etu kyo important because it is a collaboration between two agencies ki hoy NASA aru ISRO okay United States to NASA National Aeronautics and Space Administration aru Indian Space Research Organization collaboration etu amar satellite launch kora hoise right etu NISA the first dual frequency earth observation radar imaging satellite hoy okay very important কি হয় এটো আর্থ অবজারভেশন স্যাটেলাইট ডুয়াল ফ্রিকোয়েন্সি ইউজ করা আৰু এটা এটা সিগনিফিকেন্ট মাইলস্টোন আমাৰ ইন্ডিয়া আৰু ইউএছ ৰ স্পেস কোলাবৰেশন এটো দেখা গৈছে ৰাইট ইয়াতে গ্লোবাল আর্থ সায়েন্সৰ ৰিসাৰ্চৰ কাৰণে এটো লঞ্চ কৰা হৈছে কোৰ পৰা লঞ্চ কৰিছে কোনটো ৰকেট ইউজ কৰিছে GSLV F-16 সো দিস ইজ অলসো ভেৰি ইম্পৰ্টেন্ট এবোৰ আপোনালোকৰ প্ৰিলিমছত আখুদা বহুত চান্স থাকে আৰু যেহেতু এটা বহুত সিগনিফিকেন্ট ডিসকভাৰী GS3 সায়েন্স এন্ড টেকটো এটো ওপৰত কোৱেশ্চন আহিব পাৰে গতিকে এইখিনি কথা গুটেখিনি জনাটো খুব নেসেসাৰী ওকে ভেৰি ইম্পৰ্টেন্ট ৰাইট এটো কি হয় আমাৰ মিশনটো যদি আমি চাও এটো আমাৰ আর্থ অবজারভেশন স্যাটেলাইট হয় রাইট এতিয়া আমি যদি চাও যে আমাৰ যোনবোৰ স্যাটেলাইটস থাকে ৰাইট স্যাটেলাইটস বোৰ আমাৰ যেনেকে আমাৰ আৰ্টিফিশিয়াল স্যাটেলাইট যোনটো আমাৰ মুন নিছনা মুন হৈছে আমাৰ আৰ্টিফিশিয়াল সৰি নেচাৰাল স্যাটেলাইট লাইক ওকে সো আমাৰ নেচাৰাল স্যাটেলাইট হৈছে আমাৰ মুন তেনেকে বাকি কিটা প্ল্যানেটৰো নিজৰ নিজৰ নেচাৰাল স্যাটেলাইট থাকে বাট এবোৰ যোনবোৰ স্যাটেলাইট এবোৰ হৈছে আমাৰ আৰ্টিফিশিয়াল স্যাটেলাইট ৰাইট আৰ্টিফিশিয়াল স্যাটেলাইট বোৰ যোনবোৰ আমাৰ ম্যান মেড ৰাইট এটা আৰ্টিফিশিয়াল স্যাটেলাইট বুলি যদি আমি কওঁ আমাৰ অৰবিটৰ হিচাপত যদি চাওঁ আমাৰ লো আৰ্থ অৰবিট আছে ৰাইট মিডল আৰ্থ অৰবিট আছে ৰাইট লো আৰ্থ অৰবিটৰ আমাৰ স্যাটেলাইটস কিছুমান থাকে ৰাইট যোনবোৰ মেইনলি আমাৰ সাইন্টিফিক ৰিসাৰ্চৰ কাৰণে ৰাইট কমিউনিকেশনৰ কাৰণে আমি low earth observation satellite ami launch koru right then medium earth satellite bu ami jeneke GPS okay global positioning system or karne right GPS or karne ami কি কৰো মিডল আৰ্থ স্যাটেলাইট মিডল আৰ্থ অৰবিটত আমি জেনাৰেলি লঞ্চ কৰো ঠিক আছে দেন হাই যোনটো অল্টিটিউড তাৰ কাৰণে আমাৰ কি আছে জিঅ' ষ্টেচনাৰী যোনটো অৰবিট ওকে জিঅ' ষ্টেচনাৰী অৰবিটত আমি হাই অল্টিটিউডত আমি স্যাটেলাইটস বোৰ যোনবোৰ লঞ্চ কৰো হেবোৰ স্পেসিফিক্যালি আমাৰ ওয়েদাৰ মনিটৰিং বা কমিউনিকেশনৰ কাৰণে আমাৰ তাতে লঞ্চ কৰা হৈছে ওকে গটিকে অৰবিট বেসিছত আমাৰ কেবাটাও টাইপ অফ স্যাটেলাইটস আছে ৰাইট সো এইখিনি আমাৰ আৰু লগতে আমি কমিউনিকেশন স্যাটেলাইট কিছুমান আছে ৰাইট যেনেকে ইনসেট ওকে কমিউনিকেশন স্যাটেলাইট থাকিব আমাৰ দেন নেভিগেশন স্যাটেলাইট আছে ৰিমোট সেন্সিং স্যাটেলাইট আছে সো কেবাটাও টাইপ অফ স্যাটেলাইটস আছে ডিপেন্ডিং অন देयर নেচাৰ ওকে এই হিচাপত আমাৰ এটো যোনটো নিসাৰ হেতু হৈছে আমাৰ আৰ্থ অবজারভেশন স্যাটেলাইট ওকে ইয়াৰ মেইন পাৰপাসটো কি হয় হাই ৰিজলিউশন ইমেজিং অফ ল্যান্ড ice and selected ocean surfaces worldwide amar land artha jontu land surface ba ice ba selected kisman ocean tare images capture koribo for scientific study for scientific research okay a satellite to imaging to high resolution image capture koribo okay eta kuntu orbitot amar ei satellite to ase sun synchronous polar orbit okay sun synchronous polar orbit ami sam ki hoy eta to polar orbit jontu amar normally earthor poles kita আমি দেখা পাও মেইনলি আৰ্থৰ পোলছৰ অৰবিট কৰি থাকে আৰু লগতে সান সিনক্ৰনাস মানে সানৰ লগত এলাইন হয় ওকে সানৰ লগত এলাইন হৈ প্লাই হে এংগেলটো ইউজ কৰি বেসিক্যালি সান সিনক্ৰনাস হলে কি হয় এটা পাৰ্টিকুলাৰ লোকেল টাইমত এভৰিডে হেতু টাইমতে দেখা পাম আজি সাপোজ ইন্ডিয়াৰ আমি গুৱাহাটীৰ পৰা যদি আজি সাইড ৰাতি যদি আজি 12টা বজাত হে স্যাটেলাইটটো পাস হৈছে দেন কাইলো এই ৰাতি 12টা বজাতে এক্সাক্ট হে লোকেল টাইমতে হে স্যাটেলাইটটো পাস হৈ যাব সো দ্যাট ইজ কল্ড সান সিনক্ৰনাস মানে এটা এংগেলত যেতে এভৰি টাইম লোকেল টাইমত এক্সাক্ট এটা টাইমতে
every day he satellite to pass hoy ba juntu tar term thake right that is called synchronous sun synchronous okay allows consistent lighting for a condition for imaging আৰু sun synchronous hole sunor logot align kori jodi orbit to rakha jay tetia mainly light image capture koribo karone lighting conditions lighter conditions to tate poa jay ultimately sunor pohor to through a reflection or use kori pelai ei imaging to capture kora hoy right aru etu kyo important e gute s juntu satellite etue gute earth khon every 12 day cover koribo 12 mane every 12 it will cover the globe every 12 days okay 12 din lagabo gute earth khon ঘুৰিব কাৰণে right it will orbit earth every 97 minutes okay every 97 minutes earth to rotate koribo right aru gute globe to gute earth to gute global juntu amar globe hetu cover koribo every 12 days okay launch vehicle jodi saw GSLV F-16 first time use korise a launched a vehicle to sun synchronous orbit use koribo kane right weight hoise 2392 kg aru minimum 5 years o karne etu or satellite amar thakibo orbit okay so the mission life is minimum 5 years okay etia sun synchronous ki hoy mo already kolue ami junkhini etia kolu je sun synchronous mane basically sunor logot eta particular angle okay sunor logot eta particular angle a satellite to maintain kore right jate sunor pora lighting juntu puhor mane lighting mane puhor kotha koise lighting juntu condition pai jate image capture koribo pare aru polar orbit mane polar hoise eta low earth orbit mainly 200 to 1000 kilometer altitude thake okay aru polar orbit satellite jodi hoy it passes over earth's pole in every revolution eta revolutionot hi earthor pole e cover earthor pole keta cover kore okay jungita amar polar orbit mane etu eneke jabo north pole and south pole so eta revolution jetia hi jabo hi e amar pole to cover koribo mane a to weight etu north pole suppose etu south pole ba mark to rotate kori thake so his he hisabot etu jodi juntu trajectory etut amar polar orbit to thake etu trajectory amar polar orbit ot thakibo aru logote sun synchronous hole sunor logot eta angle maintain kori rakhibo right so that is the difference that is called the sun synchronous polar orbit right etia yare jodi ami technical features saw etu jehetu eta synthetic aperture radar ami koisu right etu synthetic aperture radar system e duta different frequency use kore okay duta dual frequency use kore etu juntu aperture radar hoy e radar to duta frequency use kore he duta frequency mainly low frequency janeke L band to ami low frequency ko okay he L band radar to kune develop korise NASA okay so jehetu duta ami frequency kotha koisu so higher frequency blak hoise S band ba X band etao thake but yate ami S band to use korisu he S band junto higher frequency band hetu kune develop koise ISRO okay so higher frequency hoise amar S band aru lower frequency hoise amar L band so lower frequency junto radar hetu NASA develop korise lower frequency radar jodi ami ko etur kaam ki hoy okay lower frequency ami band hole mainly surface or pra junto amar suppose earth or etu surface okay this is the earth surface then hole surface or tolot hi penetrate koribo mane etu bande L band radar dale e surface ot tolot amar ki ase tare image capture koribo paribo mane earth or bhitorot humai jabo paribo earth or bhitorot mane image tu teloke capture koribo pariba low frequency radar or hetu eta speciality on the other hand junto S band radar junto amar ISRO develop korise he S band radar to surface or jikhini dimensions ba surface or jinkhini structures okay hekhini upor besi focus koribo so surface or earthor upor bhag tur junto amar thakibo tate junkhini image capture hobo hetu amar use hobo S band radar okay aru etu mainly surface to details to sensitive junto details he S band radar dale capture koribo okay so duta dual band frequency eta hoise lower frequency eta hoise higher frequency amar a technical features gita right then data to bahut precise hobo high precision data hobo aru ki ho karone useful egita amar disaster response climate study agriculture amar ice junto big ice pieces he mass movement tracking or karone ami ekhini e data to use koribo parim right aru amar yate high resolution imaging hobo
okay so L band synthetic aperture radar আমি বৰ ইমান ইন ডিটেইল নাজানিলে হ'ব বাট এট লিষ্ট ডুৱেল ফ্ৰিকুৱেন্সি যেটো ৰাডাৰ হয় হেতু জানিব লাগিব যে লো ফ্ৰিকুৱেন্সি ৰাডাৰ ডালে ইন আৰ্থৰ ভিতৰত ইমেজ ক্যাপচাৰ কৰিব আৰ্থৰ ভিতৰৰ ইমেজবোৰ আৰু আৰ্থৰ সাৰফেস খিনি কোনে ক্যাপচাৰ কৰিব যোনটো হায়াৰ ফ্ৰিকুৱেন্সি মানে এছ বেণ্ড যোনডাল ৰাডাৰ ডেভেলপ কৰা হৈছে বাই ইসৰো ওকে সো দিস আর দ্য টেকনিক্যালিটিজ এতিয়া অবভিয়াসলি আমি এটো আমাৰ কিয় ইম্পৰ্টেন্ট হ'ব বিকজ যোনখিনি ডাটা কালেক্ট কৰিব হেখিনি ফ্ৰিলি এভেইলেবল টু ৰিসাৰ্চাৰ্স ওয়ার্ল্ড রাইট এই স্যাটেলাইটৰ যোনখিনি ডাটা থাকিব সেই ডাটাখিনি এনেকুৱা নেসেসাৰি নহয় যে ইন্ডিয়া পাবা ইন্ডিয়াৰ পৰা বা ইউএছ ৰ পৰা পাৰমিশন ল'ব লাগিব এক্সেস ল'ব লাগিব যিখিনি ষ্টাডি কৰিব এই স্যাটেলাইটটোৱে হে গুটে ডাটাখিনি ওয়াৰ্ল্ড ওয়াইড ৰিসাৰ্চাৰ্স সকলে ইউজ কৰিব পাৰিব ওকে ইট ইজ ভেৰি ইম্পৰ্টেন্ট সিগনিফিকেন্ট ডিসকভাৰী কাৰণে তেওঁলোকে ডাটা ল'ব পাৰিব আৰু লগতে যোনবোৰ ডেভেলপিং কান্ট্ৰিজ আছে তেওঁলোকক এটো এটা সাপোৰ্ট হিচাপেও কাম কৰিব ৰাইট then earth monitoring systemot e help koribo mainly amar ecosystem aru land deformation glacier sea level rise jodi amar glacial outburst hoise mane amar junbur glaciers okay amar junbur poles of glaciers ase he big glaciers bu jodi melt hoise heto ki hor indication je amar climate change eta peak level ot ahise gotike glacier bilakok study koribo paribo sea level rise climate change conditions e gute khini bostu AR satellite to study koribo aru ekhini data khini amar researchers hokolok khub help koribo okay so that's why this is very important okay yare related eta mains practice question dia hoise apnalke study kori answer to likhibo try koribo jodi kiba doubt thake amak comment section ot janabo aji topic dutai asile khub important hoy I hope this will be helpful for your exam jodi kiba doubt thake comment section ot janabo thank you for watching thank you everyone